আমি কেতিয়াও কারোর কারোবার সার্টিফিকেট বিচারি কাম করা নাই। আমার মৌলিক বিষয়টোই হল, মূল চিন্তা আর লক্ষ্যটোই হল অসমৰ ভবিষ্যৎ, অসমৰ সমাজক কেনেকৈ সুরক্ষিত করব পাৰি, রাজনৈতিকভাবে কেনেকৈ ন্যায় দিব পাৰি। আর এই যাবোৰ বিষয়ে আহিছে এবোৰ অতি অপ্রাসঙ্গিক, অপ্রয়োজনীয়। আর মই এটো ভাবো যে আমি এই যাবোৰ শব্দ বাক্য ব্যবহার হৈছে এইবোৰ বিষয়ত আমি বক্তব্য দিয়াটো উচিত নহয়। মূল জাতীয় উদ্দেশ্যত আমি আছো, রাইজে জানে, সেইকাৰণে আমাৰ লগত আপুনি সোশ্যাল মিডিয়াৰ বক্তব্য চক, কমেন্টস হোক, যিমান আছে আমাক রাইজে দেখিছে নহয় আমি সততাৰ কাম কৰি আছো নে নাই কৰা, কোনে কম্প্ৰমাইজ কৰিছে, কোনে আপোচ কৰিছে, কোনে এই কা আন্দোলনৰ পিছত মানে বিজেপিৰ ৰাজনৈতিক দালাল হৈ গ'ল, এইবোৰ চাইছে মানুহে। বিচাৰ জনতাৰ ওচৰত কোনে অসমৰ সমাজ জীৱনলৈ বেয়া সংস্কৃতি আনিছে, ৰাজহুৱাকৈ বেয়া কথা বতৰা কোৱা, বেয়া মন্তব্য আগবঢ়া, সব রাইজে চাইছে, বিচাৰ জনতা। মই যেতিয়া দায়িত্ব লৈছো তেখেতেই যিগৰাকী মানুহৰ কথা কৈছে তেখেতে ফোন কৰিছিল, কৈছিলে যে আমি কিবা কৰিব লাগিব সমাজখনৰ কাৰণে, গতিকে তেওঁৰ বক্তব্য মোক শুভেচ্ছা দিছিল, তই পাৰিবি এনেকৈ কৈছে। আজি তেওঁ কি উল্টা কৰিছে মই সেইটো মই ৰহস্যজনক, মানে কিয় আহিল, আহিব লগা কথাই নাছিল, অপ্ৰাসংগিক অপ্ৰয়োজনীয় বিষয় এটা অমাৰ্জিত আৰু অসংস্কৃতিপূৰ্ণভাৱে কিয় উপস্থাপন কৰা হ'ল, কিয় টানি অনা হ'ল, এইটো মই আচৰিত হৈছো। যিগৰাকী মানুহে নিশা 3:30 বজাত ফোন কৰি মোক কৈছিল যে তই পাৰিবি, মই তোক দেখিছো, তোৰ হেৰিটোত এইটো শক্তিটো মই দেখিছো, তয়ে পাৰিবি, তই নেতা নেতৃত্ব ল'ব লাগিব এইবুলি কৈ, তেতিয়া আপোনালোকে নিশ্চয় অসমৰ ৰাইজেও পাহৰি যোৱা নাই, মনত অসমৰ ৰাইজৰ স্মৃতিশক্তি নিশ্চয় কমি যোৱা নাই, সকলোৱে মনত ৰাখিছে সেই সময়ত কোনে কি কৈছিল কি কৰিছিল। আমি আদৰ্শটো আজিও একে ৰাখিছোঁ, আমি অসমৰ ৰাইজক যিটো কথা দিছিলোঁ সেইটো একে ৰাখিছোঁ, ৰাজনীতি কৰিবই লাগিব, বেলেগ দলে অন্যায় কৰিছে, অন্যায়ৰ বিৰুদ্ধে ৰাজনৈতিকভাৱে যুঁজিব লাগিব। জাতীয়তাবাদী আঞ্চলিক শক্তি হওক যিসকলে বিশ্বাসঘাতকতা প্ৰতাৰণা কৰিছে, সেই ৰাজনীতিৰ অৱসান কৰিবলৈ হ'লে কোনোবাই নহয় কোনোবাই কাম কৰিব লাগিব। আমি ভাল কৰিছো বেয়া কৰিছো, আমি কৰিব পাৰিছো নে নাই কৰা, আমি কিমান আদৰ্শটোৰ প্ৰতি আমি কিমান দায়বদ্ধ, আমি অসমৰ মানুহৰ কথা কিমান লৈ আমি আগবাঢ়িছো, এই সমগ্ৰ কথা বতৰা মই ভাবো যে ৰাইজে বিচাৰ কৰিব, ৰাইজৰ আদালতত এইবোৰ এৰি দিব লাগিব। গতিকে মই আশা ৰাখিছো অসমৰ ৰাইজে বিচাৰ কৰিব আমি কি কৰি আছো কি নাই। আৰু পুনৰ কৈছো যে মৌলিক বিষয়বোৰলৈ আগবাঢ়ি আহক, পাম অইল কাল্টিভেশ্যন হৈছে মানে পাম খেতি আৰম্ভ হৈছে, যি আমাৰ জৈৱ বৈচিত্ৰতা ধ্বংস কৰিব পাৰে, আমাৰ খেতি বাতি শেষ কৰি দিব পাৰে, আমাৰ যিটো গ্ৰাউণ্ড ৱাটাৰ লেভেল পানীৰ স্তৰ তললৈ লৈ যাব পাৰে, গতিকে সেইবোৰৰ সম্পৰ্কত আমি যদি সকলোৱে যুঁজে, অসমৰ সাধাৰণ জনতাৰ সদি হকে যদি সকলোৱে মাত মাতে আমি ভাল পাম। অন্যায়ৰ বিৰুদ্ধে দুৰ্নীতি চলি আছে, আমি কেতিয়াও কাৰোবাৰ চাৰ্টিফিকেট বিচাৰি কাম কৰা নাই, আমাৰ মৌলিক বিষয়টোৱেই হ'ল, মূল চিন্তা আৰু লক্ষ্যটোৱেই হ'ল অসমৰ ভৱিষ্যত, অসমৰ সমাজক কেনেকৈ সুৰক্ষিত কৰিব পাৰি, ৰাজনৈতিকভাৱে কেনেকৈ ন্যায় দিব পাৰি,